উঠিয়াইছো খন্তু বিৰতিৰ পাছত মানৰ কোবাল খুঁটাত বাইক সহ উঠি গ'ল এজন যুৱক গোৱালপাৰা জলেশ্বৰত সংঘটিত হৈছে এই ভংকৰ ঘটনা অৱশ্যে ৰাইজৰ তৎপৰতাত কথমপি প্ৰাণ ৰক্ষা পৰাই যুৱকজনৰ নাৱৰ সহায়ত বাইক সহ যুৱকজনক পানীৰ মাজৰ পৰা উদ্ধাৰ কৰে স্থানীয় ৰাইজে উন্মুক্ত জিলাৰ ভিটা মথাউৰিয়ে ব্ৰহ্মপুত্ৰ পানী সোমাই অহাত প্লাবিত হৈ পৰে বিস্তীৰ্ণ অঞ্চল আমি দৃশ্য দেখুৱাই গৈছো এই দৃশ্য আৰু এনে নিউজত এক্সক্লুচিভভাৱে আমি এই দৃশ্য দেখুৱাইছোঁ এজন যুৱক এক ভংকৰ ঘটনা সংঘটিত হৈছে স্থানীয় ৰাইজে অতি তৎপৰতাৰে যুৱকজনক উদ্ধাৰ কৰিছে বাইক সহ এজন যুৱক উঠি গৈছে কিন্তু ৰাইজে অতি তৎপৰতাৰে স্থানীয় ৰাইজে যুৱকজনক উদ্ধাৰ কৰিবলৈ সক্ষম হয় উন্মুক্ত জিলাৰ ভিতা মথাউৰিৰে ব্ৰহ্মপুত্ৰ পানী সোমাইছে যাৰ ফলত যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে আৰু সেই সময়ছোৱাতে এই অঘটনটো সংঘটিত হৈছে আৰু এক ভংকৰ ঘটনা সংঘটিত হ'বলৈ ওলাইছিল কিন্তু ৰাইজৰ তৎপৰতাত যুৱকজন যিহেতু ৰক্ষা পৰে যুৱকজনক ৰক্ষা কৰা হয় উদ্ধাৰ কৰা হয় বাইকখন ইতিমধ্যে বাইকখনো উদ্ধাৰ কৰা হৈছে আমি সেয়াও দেখুৱাইছোঁ ৰাইজে অতি তৎপৰতাৰে বাইকখনো উদ্ধাৰ কৰিছে গোৱালপাৰাৰ জলেশ্বৰত এই ঘটনা সংঘটিত হৈছে আৰু